তীব্ৰ গতিত কাল ঘূৰ্ণী মোচা। কাল ঘূৰ্ণীয়ে ধাৰণ কৰিব পাৰে ভয়ংকৰ ৰূপ। ভাৰতৰ পূব উপকূলত মোচাৰ তাণ্ডৱৰ আশংকা। আগন্তুক 24 ঘণ্টাৰ ভিতৰতে ভয়ানক ৰূপ ল'ব পাৰে ঘূৰ্ণীবতাহ মোচাই। প্ৰচণ্ড গতিত আহি আছে ঘূৰ্ণীবতাহ মোচা। বংগোপসাগৰত সৃষ্টি হোৱা নিম্নচাপৰ ফলত আৰম্ভ হৈছে এই মোচা ঘূৰ্ণীবতাহৰ, যাৰ প্ৰভাৱ প্ৰধানকৈ পৰিব পশ্চিমবংগ আৰু উৰিষ্যাত। ঘণ্টাত 100 পৰা 120 কিলোমিটাৰ বেগত আহিব এই ঘূৰ্ণীবতাহ। এই তীব্ৰ ঘূৰ্ণীবতাহৰ বাবে বিপদৰ আশংকাত সাগৰৰ মাছমৰীয়াসকলক মাছ মাৰিবলৈ নাযাবলৈ নিৰ্দেশ প্ৰশাসনৰ। পশ্চিমবংগ আৰু উৰিষ্যাৰ সাগৰৰ উপকূলীয় অঞ্চলত সতৰ্কতা জাৰি। অসমতো আংশিকভাৱে পৰিব এই মোচা ঘূৰ্ণীবতাহৰ প্ৰভাৱ, যাৰ ফলত ৰাজ্যখনত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আগন্তুক 24 ঘণ্টাৰ ভিতৰতে ভয়ানক ৰূপ ল'ব পাৰে ঘূৰ্ণীবতাহ মোচাই। প্ৰচণ্ড গতিত আহি আছে ঘূৰ্ণীবতাহ মোচা। বংগোপসাগৰত সৃষ্টি হোৱা নিম্নচাপৰ ফলত আৰম্ভ হৈছে এই মোচা ঘূৰ্ণীবতাহৰ, যাৰ প্ৰভাৱ প্ৰধানকৈ পৰিব পশ্চিমবংগ আৰু উৰিষ্যাত। ঘণ্টাত 100 পৰা 120 কিলোমিটাৰ বেগত আহিব এই ঘূৰ্ণীবতাহ। এই তীব্ৰ ঘূৰ্ণীবতাহৰ বাবে বিপদৰ আশংকাত সাগৰৰ মাছমৰীয়াসকলক মাছ মাৰিবলৈ নাযাবলৈ নিৰ্দেশ প্ৰশাসনৰ। পশ্চিমবংগ আৰু উৰিষ্যাৰ সাগৰৰ উপকূলীয় অঞ্চলত সতৰ্কতা জাৰি। অসমতো আংশিকভাৱে পৰিব এই মোচা ঘূৰ্ণীবতাহৰ প্ৰভাৱ, যাৰ ফলত ৰাজ্যখনত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই।